প্ৰথমতে আপোনালোক সকলোলৈকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো আচলতে সকলোৱে বনায়, ময়ো বনাইছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু লগতে মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন চিকেন বনাবলৈ আৰম্ভ কৰোঁ। চিকেন বনাবৰ কাৰণে প্ৰথমতে চিকেনখিনি মই মেৰিনেট কৰি ল'ম। এয়া মই আধা কেজি জোখত চিকেন লৈছোঁ। এতিয়া ইয়াত মই 1 চামুচ হালধি পাউডাৰ দিছোঁ, 1 চামুচ ধনিয়া পাউডাৰ দিছোঁ, 1 চামুচ মই জিৰা পাউডাৰ দিছোঁ, 1 চামুচ মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এয়া মই আধা চামুচৰ জোখত নিমখ দিছোঁ আৰু এয়া মই আধা চামুচৰ জোখত তেল দিছোঁ আৰু এয়া মই এটুকুৰা নেমু ইয়াৰ ওপৰত চেপি লৈছোঁ। এতিয়া মই খুব ভালদৰে এইখিনি সানি ল'ম। এইদৰে সানি লোৱাৰ পিছত মাংসখিনি মই আধা ঘণ্টাৰ বাবে থৈ দিম। এইদৰে খুব ভালদৰে সানি লোৱাৰ পিছত এতিয়া মই মাংসখিনি আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিম। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ। তেলখিনি এতিয়া গৰম হৈ গৈছে। এতিয়া ইয়াত মই লং, ইলাচি, দালচেনি দিছোঁ। এয়া 2 খিলা তেজপাত দিছোঁ আৰু এটা শুকান জলকীয়া আৰু 3টা মই কেঁচা জলকীয়া দিছোঁ। আৰু এয়া মই 3টা পিঁয়াজ, ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ এইদৰে। এতিয়া মই ইয়াত পিঁয়াজখিনি কাটি দিম। প্ৰথমতে পিঁয়াজখিনি মই খুব ভালকৈ ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হোৱাকৈ মই প্ৰথমতে খুব ভালদৰে ভাজি ল'ম। এতিয়া পিঁয়াজখিনি ৰঙা হৈ গৈছে। এতিয়া ইয়াত মই আদা নহৰু দিম। এই আদা নহৰু মই খুন্দি লৈছিলোঁ, এতিয়া ইয়াত মই দিম। আৰু খুব ভালদৰে এইদৰে মই মিলাই ল'ম। এতিয়া আদা নহৰুখিনি দিয়াৰ পিছত মই বিলাহী দিম। মই 2টা বিলাহী লৈছিলোঁ, এইদৰে মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া বিলাহীখিনি খুব ভালদৰে সিজিবৰ কাৰণে ইয়াত মই অলপ নিমখ দি দিম। প্ৰথমতে মই আধা চামুচৰ জোখত দিছোঁ অকণমান, যাতে বিলাহীখিনি সোনকালে সিজি যায়। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাক মাৰি দিম। জুইৰ ফ্লেমটো মই মিডিয়ামতে ৰাখি বনাইছোঁ। পাঁচ 6 মিনিট ভজাৰ পিছত এয়া বিলাহী এইদৰে অকণমান গলি গৈছে। এতিয়া মই ইয়াত মছলা দিম। মই আধা চামুচৰ জোখত হালধি দিছোঁ। হালধি যিহেতু মই আগতে মেৰিনেট কৰোঁতে দি দিছিলোঁ। এয়া মই জিৰা পাউডাৰ আধা চামুচৰ জোখত দিছোঁ। এই আধা চামুচৰ জোখত মই ধনিয়া পাউডাৰ দিছোঁ। আৰু এয়া মই কাশ্মীৰী লাল মিৰ্চো আধা চামুচৰ জোখত দিছোঁ। যিহেতু আগতে মই মেৰিনেট কৰোঁতে মছলা দি থৈছিলোঁ, সেইবাবে অলপ কম পৰিমাণে দিছোঁ। আৰু এই আধা চামুচৰ জোখত মই চিকেন মছলা দিছোঁ। এতিয়া মই খুব ভালদৰে মিলাই ল'ম। আৰু মই 5 মিনিট সময় ঢাক মাৰি সিজিবলৈ দিম।
এতিয়া মছলাৰ পৰা তেল ওলাই আহিছে। এতিয়া মই ইয়াত আলু দি দিম। আলু মই 2টা আলু লৈছিলোঁ আৰু এইদৰে মই কাটি লৈছোঁ। এতিয়া মই খুব ভালদৰে মিলাই ল'ম। এতিয়া মই ইয়াত চিকেনখিনিও দি দিম। আৰু খুব ভালদৰে মই মিক্স কৰি ল'ম। এতিয়া মই ইয়াত নিমখ দি দিম। নিমখ যিহেতু মই আগতে আধা চামুচ দিছিলোঁ, এতিয়াও মই আধা চামুচৰ জোখতে ইয়াত দি দিম। আৰু কিবা কাৰণে যদি নিমখ কম নিচিনা দেখোঁ, তেতিয়া পিছত মই আৰু অকণমান দি দিম। এতিয়া মই আধা চামুচৰ জোখতে দিছোঁ। আৰু এতিয়া মই খুব ভালদৰে লৰাই লৈ অতিকমেও 10-15 মিনিটৰ কাৰণে কমৰ পৰা মিডিয়ামত মই মাংসখিনি সিজিবলৈ দিম। এতিয়া মই ঢাক মাৰি মাংসখিনি সিজিবলৈ দিম। মিনিট হৈ গ'ল। এতিয়া মাংসখিনি মই খুব ভালদৰে লৰাই দিম আৰু ইয়াত মই গৰম পানী দি দিম। এয়া আলু প্ৰায় সিজি গৈছে। এতিয়া মই ইয়াত অলপ গৰম পানী দি দিম। আৰু এতিয়া ঢাকন নমৰাকৈ মই অতি কমেও 10 মিনিট সময় এইদৰে মাংসখিনি সিজিবলৈ দিম। এতিয়া মাংসখিনি হৈ গ'ল। 10 মিনিটৰ পিছত মই এয়া জুইৰ পৰা নমাই ৰাখিছোঁ। দেখিছেনে মাংসখিনি দেখিবলৈ কিমান ধুনীয়া হৈছে। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।